হেই গাইজ, ৱেলকাম টু মাই চেনেল ৰঙীন অসম ক্ৰিয়েশ্যন। আজি আপোনালোকলৈ লৈ আহিছোঁ এটা ধুনীয়া ভিডিঅ'। আৰু এই ভিডিঅ'টো আপোনালোকে গম পাইছে থাম্বনেইলত দেখিলে, পি এফৰ ৰিলেটিভ, পি এফ কেনেকৈ উলিয়াব লাগে আৰু কি ক'ত চেক কৰিব লাগে, পি এফ যদি আপোনাৰ ফোনত পি এফৰ পইচা সোমাইছে নাই সেইটো নাহে, তো তেনেহ'লে আপোনালোকে চাওক। আৰু পি এফ আপোনাৰ হয়তো গম পাইছেই পি এফ কি বস্তু, যদি কোনোবাই কোম্পানীত কাম কৰি আছে পি এফ পোৱা, ধৰক তেনেধৰণৰ সকলে এই ভিডিঅ'টো চাব। আৰু যিসকলে এনেই শিকিম বুলি ভাবিছে তেওঁলোকে চাব পাৰে ভিডিঅ'টো, কোনো একো কথা নাই। তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকে এটা ৰিকুৱেষ্ট, যদিহে আপুনি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি লওক, আৰু আহিবলগীয়া নতুন নতুন ভিডিঅ' ন'টিফিকেশ্যন আপোনালোকে পাই থাকিব। তো বন্ধুসকল, আপোনালোকে এতিয়া এটা এপছ ইনষ্টল কৰিব লাগিব। আৰু এপছটো আপোনালোকে ক'ৰ পৰা ইনষ্টল কৰিব লাগিব মই কৈ আছোঁ, জানেই আৰু, প্লে ষ্ট'ৰত যাওক, ধুমাধুম দৌৰি দৌৰি যাওক আৰু এপছটো ইনষ্টল কৰি লওক। প্ৰথমতে মই দেখুৱাই আছোঁ। তো গাইজ, জল্দি চে জল্দি প্লে ষ্ট'ৰ মে ভাগকৈ যাওঁ অৰ এপছ কো ইনষ্টল কৰোঁ। চাৰ্চ কৰি লওক প্ৰথমতে ই পি এফ অ' এপ বুলি আপোনালোকে চাৰ্চ কৰি লওক। আৰু এনেকৈ কৰি দিলে আপোনালোকৰ ইয়াত বহুত এপছ আহি যাব। এই মই ইয়াৰ পৰা কোনোবা এটা মাজৰ পৰা এটা কৰি থৈছোঁ, বাট মোৰতো বিচাৰি পোৱা নাই। আপুনি এইটোকে ইনষ্টল কৰি লওক, কোনো কথা নাই। ইনষ্টল কৰি লিজিয়ে, অলটো ফটাফট অ'পেন কৰকে বেলেঞ্চ চেক কৰি লিজিয়ে। তো মই এটা ইয়াৰ পৰা ইনষ্টল কৰি থৈছিলোঁ বলক, যোনটো আপুনি ইনষ্টল কৰি লওক একেই চেম চব এপছ খালি আছে আৰু, বহুত এই গাগৰাং বাগৰাং এপছ আছে। তো আপোনালোকে এটা ইনষ্টল কৰি লওক আৰু মই ইনষ্টল কৰি থোৱাটো আছে বলক, তাত সোমাই যাওক। তো গাইজ, মে তো ইনষ্টল কৰকে ভাগ ভাগ কৰকে মে এপছ মে বি আ গিয়া, ই পি এফ ইয়ে বেলেঞ্চ এ দেখ লিয়া, চাই লওক এপছৰ নাম। আৰু ইয়াত অ'পেন কৰি দিয়াৰ লগে লগে ই পি এফ এইটো কি বেলেঞ্চ চেক আহি গ'ল। তো ইয়াত আমি এতিয়া ষ্টাৰ্টত ক্লিক কৰি দিম। ষ্টাৰ্টত ক্লিক কৰাৰ লগে ই পি পি এফ বেলেঞ্চ এইটো আহি গ'ল। এতিয়া আমাৰ পাছবুকত আপুনি ক্লিক কৰি দিব, পাছবুকত ক্লিক কৰি আপোনাৰ বেলেঞ্চ চেক কৰিব হ'লে। তো কৰি দিয়াৰ লগে লগে আৰ হাঁহে থৰা লোডিং হৈ অহাহে, নেটৱৰ্ক থৰা ডিষ্টাৰ্ব সেইকীয়া, এতিয়া আহি গ'ল। আপোনালোকে ইয়াত এটা কথা মনত ৰাখিব, আপোনাৰ ইউ এ এন নম্বৰটো আপুনি চেলাৰী শ্লিপত বা আপোনালোকৰ য'ত কাম কৰি আছে আপুনি তাৰ পৰা কালেক্ট কৰি লওক। আৰু পাছপৰ্টটো বাৰু যেতিয়া আপুনি এক্টিভ কৰিব তেতিয়া আপোনাৰ পাছপৰ্ট বনি যাব। চ' যদিহে এইবিলাক কৰিবলৈ নাজানে তেনে এক্টিভ চেক্টিভ মোক এটা কমেণ্ট কৰি দিয়ে, কমেণ্ট ছেকশ্যনত মই ফ্ৰককৈ এটা নতুন ভিডিঅ' লৈ আহিম আপোনালোকৰ বাবে। তো আপোনাৰ মোৰ ইয়াত ইউ এ এন নম্বৰটো মই দি আছোঁ, আপোনালোকে ভালকৈ মোৰ নম্বৰটো চাই নাথাকিব কিন্তু দেই। তো মই মোৰ নম্বৰটো দি আছোঁ আৰু তো নাম্বাৰটো দি দিলোঁ। এতিয়া মই পাছৱৰ্ডটো দি দিওঁ নে কি, পাছৱৰ্ডটো মই মাৰি কেনে ইয়াত আপোনালোকে লগ ইন কৰি ল'ব। লগ ইন কৰাৰ লগে লগে এইটো ইণ্টাৰফেচ আহি গ'ল। এতিয়া আপুনি ইয়াত পাব এইখন আপোনাৰ মেম্বাৰ, ছেলেক্ট মেম্বাৰ আই ডি। আপুনি যদি দুটা তিনিটা কোম্পানী যদি কাম কৰিছে, ইয়াত যিটো অপশ্যন মোৰ এতিয়া আহিছে, ইয়াত দুটা তিনিটাত কাম কৰিলে আপোনাৰ এনেকৈ তিনিটা চাৰিটামান আই ডি আহি যাব, কিয়নো আপোনাৰ গোটেইকেইটা কোম্পানীৰ আই ডিকেইটা আহি যাব। চ' মই এটাতে কাম কৰিছোঁ, এইটোৱেই আছে মোৰ, মই ইয়াতে এতিয়া ক্লিক কৰি দিম। ইয়াতে ক্লিক কৰি দিওঁ, মই ক্লিক কৰি দিয়াৰ লগে লগে মোৰ আহি গ'ল এতিয়া নিউলি কি আছে, নিউ ইয়েৰলি আৰু এটা অল্ড ফুল, মানে মই 19 চনতো কাম কৰিছোঁ, 20 চনতো কাম কৰিছোঁ, মানে সেই দুটা এতিয়া চলি থকাটো হ'ল নিউ আৰু 19 চন পাৰ হৈ যোৱাটো জানেই আৰু অল্ড বুলি। তো সেইখনেই মই এতিয়া কি কৰিম, কোনোবা এখনত ক্লিক কৰি দিলে মোৰ মানে এইকেইখনে মোৰ পাছবুক ওলাই গ'ল। চ' এতিয়া মই যোনখনত ক্লিক কৰি দিলোঁ মোৰ ওলাই যাব। চ' এখনত ক্লিক কৰি দিওঁ দে। তো এখনত ক্লিক কৰি দিলোঁ মই, এতিয়া মোৰ ইয়াত বেলেঞ্চ চোৱা, বেলেঞ্চ মোৰ পইচা নাই কিন্তু বহুত কম, কিন্তু তথাপিও মই আপোনালোকলৈ এটা ভিডিঅ' বনাই দেখাই দিছোঁ। যদি আপোনালোকৰ প্ৰব্লেম হয় তেনেহ'লে এই ভিডিঅ'টো চাই কিনে আপোনালোকে বেলেঞ্চ চেক কৰি থাকিব পাৰিব, কোনটো ক'তো পইচা নাযায়। আপোনালোকে যদি ডাউট লাগি থাকে এই এপছ এটা ডাউনলোড কৰক আৰু ধুমাধুম মোৰ নিচিনাকৈ ইউ এন নাম্বাৰ লৈ, যদি ইউ এ এন নাম্বাৰ আপুনি কালেক্ট কৰা নাই, আপোনাৰ যিকোনো আপোনাৰ পৰা চিনিয়ৰ থাকিব, চিনিয়ৰক কওক মোৰ পি এফ নাম্বাৰ বা কিবা ইউ এ এন নাম্বাৰ মোক লাগে পি এফ নাম্বাৰ, চ' আপোনালোকক দি দিব। যদি এক্টিভ কৰি দিয়া নাই তেনেহ'লে আপোনালোকে মোক ক'ব কমেণ্ট ছেকশ্যনত এক্টিভ কৰিবলৈ কেনেকৈ কৰিব লাগে। চ' মই আপোনালোকক আৰু এটা নতুন ভিডিঅ' একদম ফটাফট লৈ আহিম, আপোনালোকক দি দিম। আৰু বন্ধুসকল, ভিডিঅ'টো আজিলৈ ইমানেই আছিল, যদিহে ভাল লাগিলে এটা লাইকটো ঠকি দে আৰু কমেণ্টটো কৰিব কেনেকুৱা লাগিল। মই ক'লোৱেই আৰু, যদি কিবাকিবি নাজানে আৰু কমেণ্টত সুধিব, মই ভিডিঅ' বনাই ফটাফট লৈ আহিম আপোনাৰ কাৰণে, যিকোনো কৰিবলৈ মই সাজু আছোঁ। আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব কিন্তু, যদিহে ৰঙা হৈ আছে বগা কৰি দিয়ক, বগা কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিয়ক, টেং কৰি যোৱাকৈ অল কৰি লওক, আৰু আহিবলগীয়া নতুন নতুন ভিডিঅ'বোৰ মানে আহিলে আৰু আপোনাৰ মোবাইলত আগতীয়াকৈ পাই যাব। তো আজিলৈ ভিডিঅ'টো বাই বাই মানে বাই। তো গাইজ, এপছ কা লিংক ডেছক্ৰিপশ্যন মে হ'গা, ডেছক্ৰিপশ্যন মে যায় আপোনালোক দেখি